হাই ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'তে আমি আলোচনা কৰিম ইণ্ডিয়ান জিকেৰ কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যনছ। তেন্তে ব্লগচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। আমাৰ প্ৰথম কুৱেশ্যন দিয়া আছে, সংস্কৃত ইজ দ্য অফিচিয়েল লেংগুৱেজ অফ উইচ ষ্টেট? সংস্কৃত কোনখন ৰাজ্যৰ চৰকাৰী ভাষা? বিকল্পবোৰত দিয়া আছে বন্ধুসকল, বিহাৰ, উত্তৰ প্ৰদেশ, উত্তৰাখণ্ড, মধ্যপ্ৰদেশ। আৰু ইয়াৰ শুদ্ধ বিকল্পটো হ'ব উত্তৰাখণ্ড। উত্তৰাখণ্ডৰ চৰকাৰী ভাষা হ'ল সংস্কৃত। নেক্সট কুৱেশ্যন দিয়া আছে আমাৰ, হু হেজ ডেলিভাৰ্ড লংগেষ্ট ইভাৰ স্পীচ ইন ইউনাইটেড নেশ্যনছ ছিকিউৰিটি কাউন্সিল? ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদত এতিয়ালৈকে আটাইতকৈ দীঘলীয়া ভাষণ কোনে দিছে? বিকল্পবোৰ দিয়া আছে জৱাহৰলাল নেহৰু, VK কৃষ্ণ মেনন, অটল বিহাৰী বাজপেয়ী, বল্লভভাই পেটেল। আৰু ইয়াৰ শুদ্ধ বিকল্পটো হ'ব অপশ্যন বি, VK কৃষ্ণ মেনন। নেক্সট কুৱেশ্যন দিয়া আছে আমাৰ, হাউ মেনি পাৰ্বছ আৰ দেয়াৰ ইন মহাভাৰত বুক? মহাভাৰতৰ পুথিত কিমানটা পৰ্ব আছে? বন্ধুসকল, ইয়াৰ শুদ্ধ বিকল্পটো হ'ব 18, অপশ্যন চি। আমাৰ মহাভাৰতৰ পুথিত 18টা পৰ্ব আছে। কুৱেশ্যন নম্বৰ 3, উইচ ওৱান ইজ দ্য অল্ডেষ্ট মাউণ্টেইন ৰেঞ্জ ইন ইণ্ডিয়া? কোনটো ভাৰতৰ আটাইতকৈ পুৰণি পৰ্বতমালা? অপশ্যনবোৰ দিয়া আছে হিমালয়া, আৰাৱলী, ছত্ৰৰূপা, নীলগিৰি। আৰু ইয়াৰ শুদ্ধ এনচাৰটো হ'ব আৰাৱলী। আৰাৱলী হৈছে ভাৰতৰ আটাইতকৈ পুৰণি পৰ্বতমালা। কুৱেশ্যন নম্বৰ 5, ইন উইচ ইয়াৰ ৱাজ দ্য কেপিটেল অফ ইণ্ডিয়া শিফটেড ফ্ৰম কেলকাতা টু দিল্লী? কোন বছৰত ভাৰতৰ ৰাজধানী কলিকতাৰ পৰা দিল্লীলৈ স্থানান্তৰিত কৰা হৈছিলে? বন্ধুসকল, ইয়াৰ শুদ্ধ এনচাৰ হ'ব 1911। অপশ্যন চিটো ইয়াৰ হ'ব উত্তৰ এনচাৰ। 1911 চনত কলিকতাৰ পৰা দিল্লীলৈ ভাৰতৰ ৰাজধানীটো তুলি নিয়া হৈছিলে বা স্থানান্তৰিত কৰা হৈছিলে। কুৱেশ্যন নম্বৰ 6, RBI was set up on the recommendations of which commissions? কোনখন আয়োগৰ পৰামৰ্শ মতে RBI গঠন কৰা হৈছিলে? অপশ্যনবোৰ দি আছে চি, ৰেংগ্ৰেজনছ, ডক্টৰ বি আৰ আম্বেদকাৰ, হিলটং ইয়ং, নন অফ এভভ। ইয়াৰ শুদ্ধ এনচাৰটো হ'ব হিলটং ইয়ং। কুৱেশ্যন নম্বৰ 7, হুইচ ইজ দ্য লংগেষ্ট ৰেল টানেল ইন ইণ্ডিয়া? কোনটো ভাৰতৰ আটাইতকৈ দীঘল ৰেল সুৰংগ? অপশ্যনবোৰ দি আছে কাৰবুট, কাৰৱাৰ, পীৰ পাঞ্জল, খোৱাই। আৰু ইয়াৰ শুদ্ধ এনচাৰ হ'ব চি, পীৰ পাঞ্জল হ'ল ভাৰতৰ আটাইতকৈ দীঘল ৰেল সুৰংগ। অপশ্যন নম্বৰ 8, ফেমাছ ইনভাইৰমেণ্টেলিষ্ট সুন্দৰলাল বহুগুণ ইজ এছ'চিয়েটেড উইথ উইচ মুভমেণ্ট? বিখ্যাত পৰিৱেশবিদ সুন্দৰলাল বহুগুণ কোন আন্দোলনৰ লগত জড়িত? অপশ্যনবোৰ দি আছে ছেভ চাইলেণ্ট ভেলী, চিপকো মুভমেণ্ট, নৰ্মদা বাচাও, জলা আন্দোলন। আৰু ইয়াৰ শুদ্ধ বিকল্পটো হ'ব চিপকো মুভমেণ্ট, অপশ্যন বি। সুন্দৰলাল বহুগুণে চিপকো আন্দোলনৰ লগত জড়িত আছিলে। কুৱেশ্যন নম্বৰ 9, হু ইজ নন এজ দ্য ফাদাৰ অফ ইণ্ডিয়ান গ্ৰীণ ৰেভলিউশ্যনছ? ভাৰতীয় সেউজ বিপ্লৱৰ পিতৃ হিচাপে কাক জনা যায়? অপশ্যনবোৰ দি আছে ভি কুৰুইন, চি সুব্ৰমণ্যম, MS স্বামীনাথন, MK গান্ধী। আৰু এই শুদ্ধ বিকল্পটো হ'ব MS স্বামীনাথন। ভাৰতীয় সেউজ বিপ্লৱৰ পিতৃ হিচাপে জনা যায় MS স্বামীনাথনক ভাৰতৰ সেউজ বিপ্লৱৰ পিতৃ হিচাপে জনা যায়। কুৱেশ্যন নম্বৰ 10, হুইচ ইজ দ্য ৱৰ্ল্ডছ ফাৰ্ষ্ট গ্ৰেনিটি টেম্পল ৱাজ বিল্ট ইন ইণ্ডিয়া? ভাৰতত নিৰ্মাণ কৰা বিশ্বৰ প্ৰথমটো গ্ৰেনাইট মন্দিৰ কোনটো? অপশ্যনবোৰ দিয়া আছে বৃহদীশ্বৰৰ টেম্পল, সোমনাথ টেম্পল, ত্ৰিপতি টেম্পল, সাবাৰিমালা টেম্পল। আৰু এই শুদ্ধ বিকল্পটো হ'ব এ, বৃহদেশ্বৰৰ টেম্পল। কুৱেশ্যন নম্বৰ 11, হোৱাৰ ইজ দ্য হেডকোৱাৰ্টাৰ অফ ইণ্ডিয়ান ৰেলৱে ইজ লোকেটেড? ভাৰতীয় ৰেলৱেৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? অপশ্যনবোৰ দিয়া আছে দিল্লী, কলকাতা, পুনে, মুম্বাই। আৰু ইয়াৰ শুদ্ধ এনচাৰটো হ'ব দিল্লীত। ভাৰতীয় ৰেলৱেৰ মুখ্য কাৰ্যালয়টো হ'ল দিল্লী। বন্ধুসকল, আৰু এটা কথা মনত ৰাখিব, আমাৰ অসম ৰেলৱেৰ মুখ্য কাৰ্যালয়টো হ'ল মালিগাঁও। কুৱেশ্যন নম্বৰ 12, ইন উইচ পুৰাণাছ দ্য ডিটেইলছ অফ বাস্তু শাস্ত্ৰ ইজ ইনক্লুডছ? কোনখন পুৰাণত বাস্তুশাস্ত্ৰৰ সবিশেষ অন্তৰ্ভুক্ত কৰা হৈছে? অপশ্যনবোৰ দি আছে অগ্নি, কৰ্মা, পদ্মা, নৰ্মদা। বন্ধুসকল, এটা কথা মনত ৰাখিব, আমাৰ টোটেল পুৰাণ হ'ল 18খন। তাৰে ভিতৰত যিখন অগ্নি নামৰ পুৰাণ আছে তাতে বাস্তুশাস্ত্ৰৰ সবিশেষ অন্তৰ্ভুক্ত কৰা হৈছে।
গতিকে ইয়াৰ শুদ্ধ এনচাৰটো হ'ব এ। Question number 13. Which state is the largest producer of rice in India? ভাৰতৰ ধানৰ সৰ্বাধিক উৎপাদন কোনখন ৰাজ্য? অপশ্যনবোৰ দিয়া আছে ৱেষ্ট বেংগল, অন্ধ্ৰপ্ৰদেশ, পাঞ্জাৱ, উত্তৰ প্ৰদেশ। আৰু ইয়াৰ শুদ্ধ বিকল্পটো হ'ব অপশ্যন এ। ৱেষ্ট বেংগলত ভাৰতৰ ভিতৰত সৰ্বাধিক পৰিমাণৰ ধান হয়। Question number 14. Who is known as the birdman of India? ভাৰতৰ ভিতৰত কোনজন মানুহক চৰাই মানৱ বা পক্ষী মানৱ হিচাপে জনা যায়? অপশ্যনবোৰ দিয়া আছে হিমায়ুন আব্দুল্লি, সালিম আলী, বিশ্বময় বিশ্বাস, পূৰ্ণচন্দ্ৰ তাজস্বী। আৰু ইয়াৰ শুদ্ধ বিকল্পটো হ'ব সালিম আলীক বাৰ্ডমেন অফ ইণ্ডিয়া অৰ্থাৎ চৰাই মানৱ বা পক্ষী মানৱ হিচাপে জনা যায় সালিম আলীক। Question number 15. In which city the longest flyover of India is located? ভাৰতৰ আটাইতকৈ দীঘল উৰণীয়া সেতু কোনখন চহৰত অৱস্থিত? অপশ্যনবোৰ দিয়া আছে মুম্বাই, পুনে, চেন্নাই, হায়দৰাবাদ। আৰু ইয়াৰ শুদ্ধ বিকল্পটো হ'ব অপশ্যন ডি। ভাৰতৰ আটাইতকৈ দীঘলীয়া উৰণীয়া সেতুটো হায়দৰাবাদ চহৰত আছে। আৰু বন্ধুসকল উৰণীয়া সেতুটোৰ নাম কি এইটো আপোনালোকে কমেণ্ট বক্সত জনাব। Question number 17. Which state is the largest producer of cotton in India? ভাৰতত কোনখন ৰাজ্যই সৰ্বাধিক কপাহ উৎপাদন কৰে? অপশ্যনবোৰত দিয়া আছে মধ্যপ্ৰদেশ, গুজৰাট, তামিলনাডু, হাৰিয়ানা। আৰু ইয়াৰ শুদ্ধ বিকল্পটো হ'ব বি। গুজৰাটত সৰ্বাধিক পৰিমাণে কপাহ খেতি কৰা হয় বা উৎপাদন কৰা হয়। Question number 18. In which state the cleanest village of India and Asia, মাউলি ননং, is located? ভাৰত আৰু এছিয়াৰ আটাইতকৈ পৰিষ্কাৰ গাঁও মাউলি ননং কোনখন ৰাজ্যত অৱস্থিত? অপশ্যনবোৰত দিয়া আছে অৰুণাচল প্ৰদেশ, মণিপুৰ, মেঘালয়, নাগালেণ্ড। বন্ধুসকল ইয়াৰ শুদ্ধ বিকল্পটো হ'ব মেঘালয়া। ভাৰত আৰু এছিয়াৰ আটাইতকৈ পৰিষ্কাৰ গাঁও মাউলি ননং যিখন আছে এইখন মেঘালয়ত অৱস্থিত। Question number 19. Who is the first Indian woman to climb Mount Everest? মাউণ্ট এভাৰেষ্ট বগাই যোৱা প্ৰথমগৰাকী ভাৰতীয় মহিলা কোন আছিলে? অপশ্যনবোৰত দিয়া আছে প্ৰেমলতা আগৰৱাল, অৰুণিমা সিংহা, বসেন্দ্ৰী পাল, কৃষ্ণ পাটিল। আৰু ইয়াৰ শুদ্ধ বিকল্পটো হ'ব অপশ্যন চি। বসেন্দ্ৰী পাল হ'ল ভাৰতীয় মহিলা যিয়ে প্ৰথম মাউণ্ট এভাৰেষ্ট আৰোহণ কৰিছে মহিলাৰ ভিতৰত। প্ৰথম ভাৰতীয় পুৰুষ কোন আছিলে আপোনালোকে এইটো কমেণ্ট বক্সত জনাব। আৰু অসমৰ পৰা প্ৰথম মাউণ্ট এভাৰেষ্ট কোনে ক্লাইম্ব কৰিছিলে? অসমৰ পৰা প্ৰথম গৈছিলে মাউণ্ট এভাৰেষ্টত তৰুণ শইকীয়া। তৰুণ শইকীয়া আছিলে পুৰুষ মানুহ অসমৰ পৰা। আৰু প্ৰথম যিজন ভাৰতীয় পুৰুষ এইটো আপোনালোকে কমেণ্ট বক্সত জনাব। Question number 20. Operation Flood is a movement related with the product Operation বানপানী কোনটো সামগ্ৰীৰ সৈতে জড়িত এটা আন্দোলন? অপশ্যনবোৰ দিয়া আছে মিল্ক, ফ্ৰেছ ৱাটাৰ, ৰাইচ, ৱেইট। বন্ধুসকল ইয়াৰ শুদ্ধ এনচাৰ হ'ব মিল্ক। গাখীৰৰ সৈতে অপাৰেশ্যন ফ্লাডটো মিলি যায়। অপাৰেশ্যন বানপানীটো গাখীৰৰ লগত মিলে, গাখীৰ সামগ্ৰীৰ লগত। Question number 21. Which one is the highest mountain peak in India? কোনটো ভাৰতৰ সৰ্বোচ্চ পৰ্বতশৃংগ? অপশ্যনবোৰ দিয়া আছে এভাৰেষ্ট, নন্দা দেৱী, কাঞ্চনজংঘা আৰু য়ামনত্ৰী। বন্ধুসকল কাঞ্চনজংঘা হ'ল ভাৰতৰ আটাইতকৈ ডাঙৰ বা সৰ্বোচ্চ পৰ্বতশৃংগ। যদি পৃথিৱীৰ ভিতৰত ক'লে তেতিয়াহ'লে মাউণ্ট এভাৰেষ্ট হ'লে। যিটো আমাৰ ইয়াত কৈছে অনলি ভাৰতৰ ভিতৰত, তেতিয়াহ'লে কাঞ্চনজংঘা হ'ল ভাৰতৰ ভিতৰত সৰ্বোচ্চ পৰ্বতশৃংগ। পৃথিৱীৰ ভিতৰত আছিলে মাউণ্ট এভাৰেষ্ট। Question number 22. Where the headquarters of Life Insurance of India LIC is located? অৰ্থাৎ ভাৰতীয় জীৱন বীমাৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? LIC মিনছ অসমীয়াত এইটো কি কোৱা হয় ভাৰতীয় জীৱন বীমা। ইয়াৰ মুখ্য কাৰ্যালয়টো ক'ত অৱস্থিত? বিকল্পবোৰ দিয়া আছে চেন্নাই, কলকাতা, পুনে, মুম্বাই। আৰু ইয়াৰ শুদ্ধ অঞ্চলটো হ'ব মুম্বাইত LICৰ হেডকোৱাৰ্টাৰটো অৱস্থিত। Question number 23. Which one is the longest river bridge over a single river in India? ভাৰতৰ এখন নদীৰ ওপৰত কোনখন দীঘলীয়া নদী দলং অৱস্থিত? বন্ধুসকল অপশ্যন চাৰিটা দিয়া আছে আৰু ইয়াৰ শুদ্ধ বিকল্পটো হ'ব ধলাশদিয়া। অপশ্যন ডিটো ইয়াৰ শুদ্ধ এনচাৰ। ধলাশদিয়া ব্ৰিজ হ'ল ভাৰতৰে ভিতৰত আটাইতকৈ ডাঙৰ দীঘলীয়া নদী দলং। আৰু ই তিনিচুকীয়া ডিষ্ট্ৰিক্টত অৱস্থিত। আৰু ধলাশদিয়া দলংখন যিখন আছে আমাৰ ই উত্তৰ পূৰ্বাঞ্চলৰ অৰুণাচলৰ লগত সংযোগ কৰে আৰু ই লোহিত নদীৰ ওপৰত অৱস্থিত।
আৰু ধলাচদিয়া দলঙৰ দৈৰ্ঘ্য হ'ল 9.15 কিলোমিটাৰ্ছ প্ৰায়। কুৱেশ্যন নম্বৰ 24, হুৱেৰ দ্য লাৰ্জেষ্ট শ্বিপয়াৰ্ড ইন ইণ্ডিয়া ইজ লোকেটেড। ভাৰতৰ সৰ্ববৃহৎ জাহাজ নিৰ্মাণ কাৰখানা ক'ত অৱস্থিত? অপশ্যনবিলাক আছে মুম্বাই, বিশাখাপট্টনম, কোচি, চেন্নাই। আৰু ইয়াৰ শুদ্ধ বিকল্প হ'ব কোচি। ভাৰতৰ সৰ্ববৃহৎ জাহাজ নিৰ্মাণ কৰা কাৰখানা আছে কোচিত। কুৱেশ্যন নম্বৰ 25, এইটো আজিৰ লাষ্ট কুৱেশ্যন আমাৰ। ইন উইচ পুৰাণছ দ্য ডিটেইলছ অফ বাস্তুশাস্ত্ৰ ইজ ইনক্লুডছ। কোনখন পুৰাণত বাস্তুশাস্ত্ৰৰ সবিশেষ অন্তৰ্ভুক্ত কৰা হৈছে? আৰু বন্ধুসকল ইয়াৰ শুদ্ধ বিকল্প হ'ব অগ্নি। চ' বন্ধুসকল এইটো আছিলে আজিৰ লাষ্ট কুৱেশ্যন। ভিডিঅ'টো কেনেকুৱা পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু আমাক জনাব।